অসম ৰাজ্যিক পৰিবহন নিগমৰ বুকাখাট আস্থানত মই উপস্থিত আছো আৰু বুকাখাট আস্থানৰ পৰা এতিয়া পুৱাৰ ভাগত বুকাখাটৰ পৰা তিনিচুকীয়া মাঘেৰিতালৈ এই বাছখন ওলাই যাব আৰু ইতিমধ্যে যাত্ৰী এই বাছখনত উঠিছে আমি দেখুৱাব খুজিছোঁ ইয়াত লিখা আছে তিনিচুকীয়া মাঘেৰিতা এয়া বুকাখাট আস্থান হয় বুকাখাট আস্থানৰ পৰা যাব গপটপ আসাম গাড়ী নম্বৰ দিয়া আছে AS20/1621 এই যিখন বাছ ASTCৰ যিখন এই ৰঙা বাছ মাঘেৰিতালৈ যাব এই বাছখনৰ সম্পৰ্কে আমি আমাৰ দৰ্শকক কিছু তথ্য দিব খুজিম তাৰ আগতে আমি গাড়ীখনৰ ভিতৰত আমি যাবলৈ চেষ্টা কৰিম যাত্ৰী কিমান আছে এই কথা আমি চাবলৈ চেষ্টা কৰিম আৰু ইতিমধ্যে বোকাহাট আস্থানৰ পৰা যাত্ৰীসকলে টিকট সংগ্ৰহ কৰি তিনিচুকীয়া মাঘেৰিতা মাকুমাদি ঠাইলৈ যাবলৈ তেওঁলোকে কিছু আসন গ্ৰহণ কৰিছে এতিয়া কথাটো হ'ল আচল প্ৰকৃত কথাটো হৈছে এইসকল যাত্ৰীয়ে তেওঁলোকে গন্তব্যস্থান তেখেতসকলৰ য'তে হওক তালৈ টিকেট কাটি তেওঁলোক যাবলৈ ওলাইছে তেওঁলোকে নাজানে গাড়ীখনৰ ফিটনেছ আছে নাই ইঞ্চুৰেঞ্চ আছে নাই বা গাড়ীখনৰ যাৱতীয় যিসমূহ নথি বৈধতা থাকিব লাগে সেইখিনি আছেনে নাই তেখেতসকলে হয়তো নাজানে কিন্তু আমি আমাৰ দৰ্শকক দেখুৱাব খুজিছোঁ আমাৰ হাতত যি তথ্য আছে সেই তথ্য অনুসৰি যে এই যিখন 1621 যিখন বাছ নম্বৰৰ এই বাছখন মাঘেৰিতালৈ যিখন বাছ যাব এই বাছখনৰ তথ্য আমাৰ হাতত আহি পৰিছে এই বাছখনত 2016 চনতেই ইয়াৰ ফিটনেছ ভেলিডিটি পাৰ হৈ গৈছে অৰ্থাৎ 16 চনৰ ফেব্ৰুৱাৰীতে এই বাছখনৰ ফিটনেছ মেইনটেইন কৰা হোৱা নাই ইঞ্চুৰেঞ্চ নাই নট এপ্লিকেবল লিখা আছে এনে ইঞ্চুৰেঞ্চেই নাই গতিকে আজি দেৰগাঁৱত যিটো ঘটনা সৌসিদিনা হৈ গ'ল য'ত 12জনকৈ লোকৰ প্ৰাণহানি হ'ল আৰু 30জনকৈ লোক আঘাতপ্ৰাপ্ত হ'ল এইসকলৰ যি অৱস্থা হৈছে বা ইঞ্চুৰেঞ্চৰ ক্ষেত্ৰত তেওঁলোকৰ যি ইঞ্চুৰেঞ্চ ক্লেইম কৰিব লাগে এম এছ চি টি ক্লেইম কৰিব লাগে সেই ক্ষেত্ৰত যি ইঞ্চুৰেঞ্চ ফেইল থকাৰ কাৰণে যিখন গাড়ীৰ ওপৰত দুখ জাপি দিয়া হৈছে গতিকে চৰকাৰী ব্যৱস্থাটোত পৰিবহণ নিগমৰ বাছসমূহৰ আচলতে তেওঁলোকৰ ফিটনেছ ইঞ্চুৰেঞ্চ নালাগে নেকি বা এই ক্ষেত্ৰত যাত্ৰীসকলৰ জীৱনৰ সুৰক্ষা প্ৰশ্ন নাহে নেকি এই কথাখিনি চৰকাৰে কেতিয়া অনুধাৱন কৰিব ASTCৰ কৰ্তৃপক্ষই এই তেওঁলোকৰ যিখিনি অধীনৰ বাছ এই বাছসমূহৰ ফিটনেছ ইঞ্চুৰেঞ্চ তেওঁলোকৰ পলিউশ্যন এইসমূহ কেতিয়া মেইনটেইন কৰি চলিব এয়া এক ডাঙৰ প্ৰশ্ন আমি বোকাহাটৰ পৰা দেখুৱাইছোঁ আমাৰ হাতত দুখনকৈ বোকাহাটৰ পৰা চলা দুখনকৈ বাছৰ তথ্য আমাৰ হাতত মজুত আছে এই তথ্য অনুসৰি দুইখন বাছৰে ফিটনেছ কেইবাবছৰ আগতে পাৰ হৈ গৈছে কেইবাবছৰ আগতে তেওঁলোকৰ ইঞ্চুৰেঞ্চ ভেলিডিটি পাৰ হৈ গৈছে গতিকে ইয়াৰ পাছত পৰিবহণ নিগমে কেনেকৈ দাবী কৰিব পাৰে যে তেওঁলোকৰ বাছত উঠি যোৱা যাত্ৰীসকল নিৰাপদ শুনিছে গাড়ীবিলাকৰ ফিটনেছ ইঞ্চুৰেঞ্চ এইবিলাক নাথাকে চৰকাৰী গাড়ীবিলাকত নাথাকে আপোনালোকে কি কয় ইঞ্চুৰেঞ্চবিলাকতো থাকিব লাগে চব গাড়ীৰে এইটো চৰকাৰে চাব লাগে এই ঘটনা যে হৈ গৈছে ডেৰগাঁৱতো চৰকাৰী বিভাগৰ ASTCটো নিজৰ চৰকাৰৰ নিজৰ হয় সেইটোতো আৰু বেছিকৈ থাকিব লাগে ভাল আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ